মহাসভার আজিরে পবিত্র সরি উপস্থিত হয় বা বান্ধব লক্ষ্মীচর পাই মাতৃসকল জয়জাতি মহানু নাম ধর্মী ৰাজ্যৰ হস্ত প্ৰণাম দেখিছোঁ প্ৰণাম দেখিছোঁ মহান অনুষ্ঠানে আমাক ইয়াৰে আমন্ত্ৰণ কৰি আনি হৰিনাম গৰ্ভে দাপন দিলে প্ৰণাম দেখিছোঁ যিকেইটাৰে কি মহান ব্যক্তিয়ে মোলৈ বহুমূলীয়া পুৰস্কাৰ কিনাৰ কৰাইছে আচলতে নাম গাই পুৰস্কাৰৰ যোগ্যতাই ঘূৰা কৰাৰ আৰু নাই তথাপিতো দাতাক ধন্যবাদ জনাই ফলখিনি মাহে গ্ৰহণ কৰিছে মোৰ নাম ৰামচৰণ ভৰালী চিনিতো আজিকালি ক'ব বাদ দিছে মোৰ দামগা অৱস্থা হয় বৰে বৰে দেহৰ কালা গুচি আছিল মই এতিয়া কুমাৰীঘাটলৈ উঠি আহিছো মোৰ ঘৰ কুমাৰীঘাটত অৱস্থা মোৰ ফোন কৰিছে পুৰস্কাৰেই পুৰস্কাৰ নহয় আপোনালোকে যে আমাৰ এই বয়সতো নাম চাই আছে এইটো যথেষ্ট পুৰস্কাৰ ইয়াতকৈ পুৰস্কাৰ আমাৰ নালাগে আমাৰ জীৱনত বহু পুৰস্কাৰে আমি পাইছোঁ বহু ফুলৰ মালা বহু টকাৰ মালা বহু কাঠৰ মালা বহু ৰূপৰ মালা সোণৰ মালা বটাৰ মালা বাকী নাই আমাৰ জীৱনত আটাইখিনি আমি পাইছোঁ জোতাৰ মালা তিনিজনত পাথৰ হোৱা নোৱাৰিলে সৰুৰ পৰা এটা বৰ ইচ্ছা আছিল নাগাৰ নামৰ পাথৰ হোৱাৰ কেইজন্মত পাথৰ হ'ব নোৱাৰিলোঁ কাৰণ জাগৰে হ'ল পাথৰ হোৱা দিন আন নাই কিন্তু আপোনালোকৰ ঠেঙত ধৰি মই এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকে মনে মনে অকণমান আশীৰ্বাদ কৰক মোৰ মৃত্যুৰ পিছত মই যাতে মানুহ হৈ জন্মগ্ৰহণ কৰি এই নাগাৰ নামৰ পাথৰ হৈ জন্মগ্ৰহণ কৰোঁ এইটোৱেই মোৰ অনুৰোধ কাৰণ পাথৰ হ'ব লগা হ'লে তিনিটা মহৎ গুণ লাগে পা থ ক পা মানে ভালকৈ পাঠ কৰিব জানিব লাগিব আৰু থ মানে মানুহৰ থৌকা হ'ব লাগিব আৰু ক মানে কণ্ঠটো হাতে তাক লৈ আহিব লাগিব এই তিনিটা গুণডাল গুণ দাঁত থাকে সিহে পাতা হয় আমাৰ এটা গুণো নাই কালি সেইটো টিকে হ'ব নোৱাৰিল আপোনালোকে আজিকালি নতুন প্ৰজন্মৰ কথা বহু দেখিবলৈ পাইছে বহু চাইছে বহু পুৰস্কাৰো দিছে আপোনালোকে কিন্তু আপোনালোকে এটা অনুমান কৰিছেনে নাই মই নাজানো নাগানাম কিন্তু আগৰ নাগানা হৈ থকা নাই এই বেয়াৰ ফালে ভাল পাইছে কাৰণ এই নাগৰা ভৰিৰে বজাইছে এই তাল ভৰিৰে বজাইছে নাগৰা কামুৰিছে আৰু আপোনালোকে সেই কথকজনক পুৰস্কাৰ দিছে আপোনালোকে জানে নে নাজানক মই এইটো কথা মই ক'ব নোৱাৰোঁ এই নাগাতাল কাৰো বাপাৰ সম্পত্তি নহয় এই ভগৱানৰ সৃষ্টি ভগৱানৰ দান এইবিলাক ই দেৱাংগ বস্তু হয় এইবিলাক স্বৰ্গত থকা বস্তু স্বৰ্গৰ পৰা কোনে নামি আনিছে আৰু এই বস্তু এতিয়া আমি মানে ইয়াক কি হিচাপে ব্যৱহাৰ কৰিছে ভাগ্য নহয় আপুনি ভাতৃ বায়ুৰ ভিতৰত পক্ষী জমে হলে এঙাৰ অগ্নি আছে কুৰি অনন্ত নিয়ালি হল ব্ৰহ্মাৰে হাতুৰি কাৰ্তিকে কুণ্ডলীলা গুন্ধে গণপতি হাতে ইন্দ্ৰদেৱে মাতে সৰস্বতী সৎপ্ৰেম ভকতি আহি ভৈলা গুৰি জৰি ৰাম কৃষ্ণ নাম গহে সিংহনাট কৰি বৃহত্তৰে বিশ্বকৰ্মে যোগা চলিলা বলিয়তে আনি দবা মত্যত ৰাখিলা ৰণবাদ্য আছিল দবা সত্য জেতা দাপৰত শ্ৰীশংকৰে আনি থলে কীৰ্তন ঘৰত বিশ্বৰে এইটো তৈয়াৰ হৈ কুৰকুৰি বা পকৰ অমীয় ৰসৰ খৌতুৰে নাম সৰোৱৰ কিন্তু এই দেৱবাদ্য ধৰক আমি যি খুচি তাকে ব্যৱহাৰ কৰিছোঁ সেই গতিকে মই আপোনাক কৈছোঁ মোৰ ভুল হ'লে মোক ক্ষমা কৰিব যদি কোনোবাই যদি নাগাৰ নাম যদি বিপথে নিব ৰক্ষা কৰে আপোনালোকে বন্ধ কৰি দিয়ক
যাতে নাগানাম নাগানা হয়ে থাকে, যাতে ঝুনালাম ঝুনানো হয়ে থাকে, যাতে ঠাই নাম ঠাইনে হয়ে থাকে, যাতে বিয়া নাম বিয়ানা হয়ে থাকে, এইগুলো যাতে নিজের ফুলবিলাক রাখি যায়। কিনা কব কৃষ্ণ।